নমস্কাৰ। আজি মই দশম শ্ৰেণীৰ এটা বহুপদৰ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক এই পাঠটোৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰিছোঁ তোমালোকে কথাখিনি বুজি লৈ অনুশীলনীবোৰ ঘৰত নিজে অভ্যাস কৰিবা। এটা বহুপদৰ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক, ধৰা এটা দীঘাত বহুপদ লওঁ আমি, পি এক্স ইকুৱেল 3x² - 2x - 5। এতিয়া যদি আমি মধ্যম পদ বিভাজন কৰি লওঁ, তোমালোকে ক্লাছ নাইনত পাইছা ইয়াত x² হওক 3 আৰু ধ্ৰুৱক পদ -5, পূৰণ ফলটো হ'ল -15 আৰু -2। এই 3 আৰু -5ৰ আমি যোগফল পাম -2, গতিকে মধ্যম পদ বিভাজনটো হ'ব -5x + 3x। ইয়াত আমি x2 কমন ল'লোঁ 3x - 5, ইয়াৰপৰা 1 কমন ল'লোঁ 3x - 5। এতিয়া 3x - 5 কমন ল'লে হৈ গ'ল x + 1, গতিকে 3x - 5 পূৰণ x + 1। এতিয়া পি এক্স সমান পালোঁ আমি 3x² - 2x - 5, এইটো ধৰি আমি লৈছোঁ এটা দীঘাত বহুপদ। ইয়াৰ মান কেতিয়া শূন্য হ'ব? ইয়াৰ মান শূন্য হ'ব লাগিলে এই যি দুটা ৰাশি পূৰণ ফল পাইছোঁ আমি, এই দুটাৰ কোনোবা এটা নিশ্চয় শূন্য হ'ব লাগিব। গতিকে 3x - 5 = 0 নাইবা x + 1 = 0। ইয়াৰ পৰা পাম আমি 3x = 5, অৰ্থাৎ x = 5/3, আকৌ x + 1 = 0, অৰ্থাৎ x = -1। গতিকে পি এক্সৰ শূন্যবোৰ হ'ল 5/3 আৰু -1। এই শূন্য দুটাৰ সমষ্টি কি পালোঁ? 5/3 + -1, যোগ কৰি দিলোঁ 5 - 3/2, আহি গ'ল এতিয়া 2/3 = -(-2/3). এই -2টো কি পাইছিলোঁ আমি? এক্সৰ হওক, গতিকে এইটো হৈ গ'ল -এক্সৰ হওক। আৰু তলত তলত 3টো কি পাইছিলোঁ? x² হওক, গতিকে এইটোৱে মই কাষত লিখি দিছোঁ যে x² হওক পাইছিলোঁ আমি 3, এক্সৰ হওক -2 আৰু ধ্ৰুৱক পদ -5। আকৌ শূন্য দুটাৰ গুণফল আমি পাম এতিয়া 5/3 পূৰণ -1, গতিকে -5/3 - 5 মানে হ'ল ধ্ৰুৱক পদ আৰু 3 হ'ল x² হওক। এতিয়া আমি সাধাৰণভাৱে ক'ব পাৰোঁ, যদি পি এক্স সমান ax² + bx + c, য'ত a = ≠ 0, এই বহুপদটোৰ আলফা আৰু বিটা শূন্য, তেনেহ'লে x - আলফা আৰু x - বিটা দুয়োটা পি এক্সৰ উৎপাদক। আলফা আৰু বিটা কি? আলফা এইটো হ'ল আলফা চিন আৰু এইটো হ'ল বিটা চিন, এই দুটা হ'ল গ্ৰীক আখৰ। গতিকে যিটো উৎপাদক পালোঁ আমি ax² + bx + c সমান হ'ব k × x - আলফা পূৰণ x - b। ইয়াত কেটো হ'ল এটা ধ্ৰুৱক, ই যিকোনো এটা বাস্তৱ সংখ্যা হ'ব পাৰে। এতিয়া আমি যদি পূৰণ কৰি দিওঁ x পূৰণ x² x পূৰণ আলফা - আলফা - আলফা x, ঠিক তেনেকৈ -β x, আৰু -α - β লগ লাগি হ'ল পূৰণ কৰি দিলে +α β। তাৰপিছত এই দুটাৰ পৰা আমি যদি x2 কমন লওঁ, এইটো হৈ যাব x² - α + β x + α β। প্লাছ কিয় হ'ল? এই আমি -x2 কমন লৈছোঁ, -x কমন ল'লে +α + β, গতিকে আমি k2 যদি পূৰণ কৰি দিওঁ প্ৰত্যেকটাই পাম k² + k × α + β x + k α β। গতিকে ইয়াত এ কিমান পালোঁ আমি? a² - a পালোঁ k, বি এক্স মানে বি পালোঁ -k × α + β, আৰু চি পালোঁ k α β। এতিয়া দুই নম্বৰৰ পৰা পাওঁ, দুই নম্বৰত কি আছে? -k α + β = b, -k α + β = b। এতিয়া কে মানে আমি 1 এ পাইছোঁ এক নম্বৰত, এ সমান কে, গতিকে কেৰ ঠাইত আমি এ বহাই দিব পাৰোঁ,
এইটো হৈ যাব মাইনাস এ আলফা প্লাস বিটা মান বি। গতিকে আলফা প্লাস বিটা এই মাইনাস এটো যদি আমি এইফালে লৈ আহোঁ মাইনাস বি বাই এ হ'ল। ঠিক তেনেকৈ তিনিৰ পৰা পাইছোঁ কে আলফা বিটা সমান চি, কে মানে হ'ল এ পাইছোঁ আমি, এ আলফা বিটা সমান চি, গতিকে আলফা বিটা সমান হ'ল চি বাই এ। গতিকে শূন্য দুটাৰ সমষ্টি আমি কি পালোঁ, এটা শূন্য হ'ল আলফা আনটো হ'ল বিটা, গতিকে আলফা প্লাছ বিটা সমান কি পালোঁ, এইটো আলফা প্লাছ বিটা পালোঁ মাইনাছ বি বাই এ, মাইনাছ বি বাই এ। তে বিটো কি, বি হ'ল এক্সৰ হওক গতিকে মাইনাছ এক্সৰ হওক, আৰু এ হ'ল এক্সকুৱেৰ হওক। ঠিক তেনেকৈ আমি শূন্য দুটাৰ গুণফল পাইছোঁ আলফা বিটা, আলফা পূৰণ বিটা মানে পালোঁ চি বাই এ। চিটো কি, ধ্ৰুৱক পদ, আৰু এ হ'ল এক্সকুৱেৰ হওক। গতিকে আমি এইটো এটা সূত্ৰ হিচাপে পালোঁ যে শূন্য দুটাৰ সমষ্টি আলফা প্লাছ বিটা সমান মাইনাছ বি বাই এ, যিটো হ'ল মাইনাছ এক্সৰ হওক বাই এক্সকুৱেৰ হওক। আৰু গুণফল আলফা বিটা সমান চি বাই এ, যিটো হ'ল ধ্ৰুৱক পদ বাই এক্সকুৱেৰ হওক। অনুশীলনী 2.2 তোমালোকক কিছু অংক দিয়া আছে, তাৰে মই দুই এটা কৰি দিছোঁ। এক নম্বৰটো দিয়া আছে একৰ তিনিটো কৰি দিছোঁ। ইয়াত তোমালোকক উলিয়াব দিছে দ্বিঘাত সমীকৰণ এটা দিয়া আছে, ইয়াৰ শূন্য উলিয়াব দিছে আৰু শূন্যৰ লগত সহগবোৰৰ সম্পৰ্ক উলিয়াব দিছে। গতিকে আমাক দিয়া আছে পি এক্স, পি এক্সটো হ'ল দ্বিঘাত বহুপদ, পি এক্স সমান ছিক্স এক্স স্কুৱেৰ মাইনাছ থ্ৰী মাইনাছ ছেভেন এক্স। আমি ইয়াক প্ৰামাণিক আৰ্হিৰ ওপৰত প্ৰকাশ কৰি ল'লোঁ, এ এক্স স্কুৱেৰ হ'ল ছিক্স এক্স স্কুৱেৰ, দুই হ'ল বি এক্স মাইনাছ ছেভেন এক্স, আৰু চি হ'ল মাইনাছ থ্ৰী। তে ইয়াত আমি মধ্যম পদ বিভাজন কৰিছোঁ, ছয় তিনি গুণ ওঠৰ হ'ব মাইনাছ সোতৰ, আৰু ন দুই গুণ হ'ব মাইনাছ সোতৰ, মাইনাছ নাইন প্লাছ টু হ'ব মাইনাছ ছেভেন। গতিকে মধ্যম পদ মাইনাছ ছেভেন আমি বিভাজন কৰি দিছোঁ, মাইনাছ নাইন প্লাছ নাইন এক্স প্লাছ টু এক্স। তে এই দুটাৰ পৰা আমি যেতিয়া থ্ৰী এক্স কমন ল'লোঁ, তিনি দুগুণ ছয় টু এক্স আহিল, তিনি তিনি গুণ ন থ্ৰী আহিল, এই দুটাৰ পৰা আহিল ওৱান কমন টু এক্স মাইনাছ থ্ৰী। এতিয়া টু এক্স মাইনাছ থ্ৰী, টু এক্স মাইনাছ থ্ৰী অকণমান ল'লোঁ, পালোঁ থ্ৰী এক্স, আৰু থাকিল থ্ৰী এক্স প্লাছ ওৱান। গতিকে পি এক্সৰ মান শূন্য হ'ব যেতিয়া এই দুটাৰ যিকোনো এটা শূন্য হয়, গতিকে টু এক্স মাইনাছ থ্ৰী সমান জিৰ' বা থ্ৰী এক্স প্লাছ ওৱান সমান জিৰ' গতিকে ইয়াৰ পৰা পালোঁ আমি টু এক্স সমান থ্ৰী, গতিকে এক্স সমান হ'ব থ্ৰী বাই টু, থ্ৰী এক্স সমান ওৱান দুই ফালি দিলে মাইনাছ ওৱান, এক্স সমান হ'ল মাইনাছ ওৱান বাই থ্ৰী। এতিয়া পি এক্সৰ শূন্য দুটা হৈ গ'ল কি, থ্ৰী বাই টু আৰু মাইনাছ ওৱান বাই থ্ৰী। এতিয়া শূন্য দুটাৰ সমষ্টি, সমষ্টি হ'লে ইহঁতক যোগ কৰি দিলে হ'ল থ্ৰী বাই টু প্লাছ মাইনাছ ওৱান বাই থ্ৰী, লখাও আহিল ছয়, দুই তিনি গুণ ছয় গতিকে তিনি তিনি গুণ ন, তিনি দুই গুণ ছয় গতিকে দুই একত দুই গুণ দুই, প্লাছ মাইনাছ আছে গতিকে মাইনাছ হ'ল, নাইন মাইনাছ টুৰ পৰা ছেভেন বাই ছিক্স পালোঁ। এই ছেভেনটোক আমি এনেকুৱা ফৰ্মত লিখিব পাৰোঁ কি, মাইনাছ মাইনাছ ছেভেন। মাইনাছটো কিয় লৈছোঁ, এতিয়া আমি মাইনাছ ছেভেনটো কি পাইছোঁ, মাইনাছ ছেভেন এইটো চোৱাইটো মাইনাছ ছেভেন হ'ল এক্সৰ হওক যিটো বি, গতিকে ইয়াত পালোঁ মাইনাছ মাইনাছ ছেভেন, মাইনাছ ছেভেন মানে হ'ল এক্সৰ হওক, গতিকে মাইনাছ এক্সৰ হওক। আৰু ছিক্স পাইছিলোঁ আমি এক্সকুৱেৰ হওক, গতিকে মাইনাছ এক্সৰ হওক বাই এক্সকুৱেৰ হওক, এইটো শূন্য দুটাৰ সমষ্টিৰ লগত সহগৰ সম্পৰ্ক। একেদৰে শূন্য দুটাৰ গুণফল পাম, থ্ৰী বাই টু পূৰণ মাইনাছ ওৱান বাই থ্ৰী, গতিকে মাইনাছ থ্ৰী বাই ছিক্স, মাইনাছ থ্ৰীটো হ'ল ধ্ৰুৱক পদ আৰু ছিক্সটো হ'ল এক্সকুৱেৰ হওক। এতিয়া আহিছোঁ অনুশীলনী দুই দুইৰ দুই নম্বৰ অংকলৈ। ইয়াত তোমালোকক দিয়া আছে দ্বিঘাত বহুপদ এটা নিৰ্ণয় কৰিব দিছে, যাৰ শূন্য দুটাৰ সমষ্টি আৰু গুণফল দিয়া আছে। আমি ধৰি ল'লোঁ দ্বিঘাত বহুপদটো এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি, আৰু ধৰি ল'লোঁ ইয়াৰ শূন্য দুটা আলফা আৰু বিটা।
গতিকে প্ৰশ্নমতে আলফা প্লাছ বিটা সমান ৰুট টু আৰু আলফা বিটা সমান ওৱান বাই থ্ৰী অংকটো দিয়া আছে। এতিয়া আমি পাইছোঁ যে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি সমান কে এক্স স্কুৱেৰ মাইনাছ কে ইনটু আলফা প্লাছ বিটা এক্স প্লাছ কে আলফা বিটা, য'ত কে এটা ধ্ৰুৱক। এই কেৰ সলনি যদি আমি ওৱান ধৰি লওঁ, আমি ধৰি ল'লোঁ কে সমান ওৱান, গতিকে নিৰ্ণয় এটা দিঘাবদ বহুবদ হ'ব। কে ঠাইত তুমি ওৱান ধৰিব পাৰা, টু ধৰিব পাৰা, থ্ৰী ধৰিব পাৰা, যি ধৰি মানে ইচ্ছা কথা। কে মানে এটা ধ্ৰুৱক, আমি ইয়াত ওৱান ধৰিছোঁ, আমাক এটা এটা বহুপদে উলিয়াব দিছে। কে সমান ওৱান হ'লে এইটো হ'লে কে ওৱান ইনটু এক্স স্কুৱেৰ, এক্স স্কুৱেৰ এইটো ওৱান, আৰু আলফা প্লাছ বিটা কিমান দিয়া আছে ৰুট টু, এইটো হ'ল মাইনাছ ৰুট টু এক্স, মাইনাছ ৰুট টু এক্স। আৰু আলফা বিটা কিমান দিয়া আছে, আলফা বিটা দিয়া আছে ওৱান বাই থ্ৰী, গতিকে এইটো কে আলফা বিটা, কে মানে ওৱান, আলফা বিটা মানে হ'ল ওৱান বাই থ্ৰী। নিৰ্ণয় এটা দিঘা বহু বহুত পালোঁ, এক্স স্কুৱেৰ মাইনাছ ৰুট টু এক্স প্লাছ ওৱান বাই থ্ৰী। আৰু অনুশীলনী টু টুৰ তাৰে তিনি নম্বৰ অংক এটা দিছে তোমালোকক, এটা দিঘাত বহুপদ উলিয়াব দিছে, এটা নহয় দিঘাত বহুপদটো উলিয়াব দিছে য'ত শূন্য দুটা দিয়া আছে। আৰু আমি ধৰি ল'লোঁ দিঘাত বহুপদটো এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি দিয়া আছে শূন্য দুটা, এটা শূন্য আলফা আৰু এটা শূন্য বিটা বুলি আমি পাইছোঁ। দিয়া আছে আলফা সমান ওৱান বাই থ্ৰী আৰু বিটা সমান মাইনাছ ওৱান। এতিয়া ইয়াতে যদি আমি যোগফল উলিয়াওঁ আলফা প্লাছ বিটা, আলফা প্লাছ বিটা কি পাম, ওৱান বাই থ্ৰী প্লাছ মাইনাছ ওৱান। ইয়াত যোগ কৰি দিলোঁ, লখা গ'ল থ্ৰী, ওৱান মাইনাছ থ্ৰী মাইনাছ টু বাই থ্ৰী, তেনেকৈ আলফা বিটা পালোঁ পূৰণ গুণফল, ওৱান বাই থ্ৰী পূৰণ মাইনাছ ওৱান, মাইনাছ ওৱান বাই থ্ৰী। এতিয়া সেই একেদৰে আমি জানো যে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি সমান কে এক্স স্কুৱেৰ মাইনাছ কে ইনটু আলফা প্লাছ বিটা এক্স প্লাছ কে আলফা বিটা, য'ত কে এটা ধ্ৰুৱক। এতিয়া কে এক্স স্কুৱেৰ এই আলফা প্লাছ বিটাৰ ঠাইত আমি এতিয়া মাইনাছ টু বাই থ্ৰী বহুৱাই দিব পাৰোঁ এক্স, আৰু আলফা বিটাৰ ঠাইত বহুৱাব পাৰোঁ মাইনাছ ওৱান বাই থ্ৰী, মাইনাছ ওৱান বাই থ্ৰী। এতিয়া আমি যদি কেৰ মানটো ধৰি লওঁ, ধৰি ল'লোঁ আমি কে আমান থ্ৰী, কে আমান থ্ৰী ধৰিলে নিৰ্ণয় দিঘাত বহুপদটো হ'ব এই যে তোমাৰ আছিল কে এক্স স্কুৱেৰ আছিল, এতিয়া কি হৈ যাব এইটো থ্ৰী এক্স স্কুৱেৰ, এই কে ঠাইত আহি যাব থ্ৰী, ইয়াত কেটো লিখিব ৰৈ গৈছে, ইয়াত কেটো লিখিব ৰৈ গৈছে, ইয়াতো কে ঠাইত আহিব থ্ৰী, গতিকে এইটো হ'ব থ্ৰী এক্স স্কুৱেৰ প্লাছ থ্ৰী ইনটু টু বাই থ্ৰী এক্স প্লাছ থ্ৰী ইনটু মাইনাছ ওৱান বাই থ্ৰী। থ্ৰী থ্ৰী কটা গ'লে টু এক্স, ইয়াতো থ্ৰী থ্ৰী কটা গ'লে মাইনাছ ওৱান, গতিকে দিঘাত বহুপদটো আমি পালোঁ থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান। ইয়াত মই মোৰ মোবাইল নাম্বাৰটো দিছোঁ, গতিকে কোনোবাই যদি কিবা এই চেপ্টাৰটোত খোকোজা থাকে, এই চেপ্টাৰ বুলিয়েই নহয় অন্য কিবা চেপ্টাৰত যদি খোকোজা কিবা থাকে, এইটো নাম্বাৰত তোমালোকে কণ্টেক্ট কৰি সুধিব পাৰিবা, মই যিমান দূৰ পাৰোঁ খোকোজাখিনি আঁতৰাবলৈ চেষ্টা কৰিম। ধন্যবাদ।